दोस्तों, मेरा नाम रेकी वापिडी है। मेरे चैनल में आप लोगों को फिर से एक बार स्वागत है। तो मैं आज आप लोगों को वो सिखाने वाला हूँ, RPF जो रेलवे पुलिस फोर्स होता है ना, उसमें अगर आप लोगों ने अप्लाई किया होगा, रेलवे कांस्टेबल और SI दोनों का अगर आपने अप्लाई किया होगा, तो आप लोगों को शायद मालूम है आज 9 तारीख है। आप लोगों को शायद मालूम है 9 तारीख को एडमिट निकालने वाला है। तो मैं आज आप लोगों को वही सिखाने वाला हूँ किस तरह से अपने मोबाइल के जरिए ही आप एडमिट निकाल सकते हो, किस तरह से एडमिट को डाउनलोड कर सकते हो, कहाँ पर एग्ज़ाम है, किस डेट को एग्ज़ाम है, तो वो आप लोग देख सकते हो। मैं वही आप लोगों को आज सिखाने वाला हूँ। तो वीडियो शुरू करने से पहले अगर अभी तक मेरे चैनल को आप लोगों ने सब्सक्राइब नहीं किया तो सब्सक्राइब कर लीजिए, और साइड में जो बेल का आइकन है उसमें भी प्रेस कीजिए, क्योंकि आने वाला हर वीडियो का नोटिफिकेशन आप लोगों को जल्द से जल्द मिल सके। चलिए वीडियो को शुरू करते हैं। তো RPFৰ কেনেকৈ এডমিটখন ডাউনলোড কৰিব মই আপোনালোকক এখন ষ্টেপ বাই ষ্টেপ দেখাই দিম। তাৰ আগতে এটা কথা কওঁ, মই যিটো ভিডিঅ' ভাৰতৰ সকলোৰ কাৰণে প্ৰয়োজনীয় হ'ব সেইটো ভিডিঅ' মই হিন্দীত বনাম, কাৰণ চবেই অসমীয়া বুজি নাপায়, আৰু যিটো আমাৰ অসমৰ বাবে প্ৰয়োজনীয় হ'ব সেইটো মই অসমীয়াতে বনাম। তো আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, মই ইউজ কৰিছোঁ গুগল ক্ৰোম, আৰু টাইপ কৰিব RPFGov.in। আপোনাৰ নিজৰ মোবাইলত কৰিব পাৰিব, মই সেইকাৰণে আপোনালোকক প্ৰথম পৰা ষ্টেপ বাই ষ্টেপ দেখাই দিওঁ যাতে আপোনালোকেও নিজৰ মোবাইলতে কৰিব পাৰে। RPFGov.in টাইপ কৰাৰ পিছতে যিটো প্ৰথম লিংক আহিছে RPF ৰিকুৱাৰমেণ্ট 2018 সেইটোত প্ৰেছ কৰিব। প্ৰেছ কৰাৰ পিছতে এইটো দেখিছে RPFৰ ৰেলৱে পুলিচ ফৰ্চৰ যিটো অফিচিয়েল ৱেবছাইট হয়, কনষ্টেবল লিখা আছে, এইটো দেখিছে অফিচিয়েল ৱেবছাইট হয়, এইটো আপোনালোকে অপেন খোলা গৈছে। তাৰপিছত যিটো প্ৰথম হৈছে প্ৰিণ্ট এপ্লিকেশ্যন, সেইটো যদি আপোনালোকে যিখন আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম সেইখন যদি হেৰাই গৈছে বা আপোনালোকৰ নাই, তেতিয়াহ'লে ডাউনলোড কৰি ল'ব তাত টাইপ কৰি। তাৰপিছত ইয়াত লিখা আছে যিখন যদি ইয়াত কল লেটাৰ লিখা যিটো আছে, এইটোত যদি আপোনালোকৰ এডমিটখন ডাউনলোড কৰিবলগীয়া হয় এখন এডমিটখন এইটো টাইপ কৰি দিব। টাইপ কৰি দিয়াৰ পিছতে আপোনালোকে এনেধৰণে আহিব। তাৰপিছত গ্ৰুপ ই, গ্ৰুপ ডি ই যোনটো হ'ল গুৱাহাটী জ'ন, যিটো গ্ৰুপ ই হয় এইটো গুৱাহাটী জ'ন হয়, আৰু বাকী গ্ৰুপ ডি, গ্ৰুপ বি, গ্ৰুপ এ এইবিলাক হ'ল বেলেগ জ'ন, ঠিক আছে। যে এনেধৰণে আহিব। অহাৰ পিছত যিটো আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হয় সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত টাইপ কৰি দিব। তাৰ তলতে যিটো আপোনাৰ ডেট অফ বাৰ্থ হয়, মানে আপোনাৰ ডেট অফ বাৰ্থ যিটো, এইটো ইয়াত টাইপ কৰি দিব। টাইপ কৰি দিয়াৰ পিছত টাইপ মানে কিছুমান প্ৰব্লেম হয় ডেট অফ বাৰ্থটো টাইপ কৰাত, কিছুমানৰ প্ৰব্লেম হয়, চব মই দেখাই দিছোঁ ডেট অফ বাৰ্থটো কেনেকৈ টাইপ কৰিব। আপুনি প্ৰথমতে আপোনাৰ যিটো চন হয় এইটো আপোনাৰ এই চনটো প্ৰথমতে জন্মৰ চনটো টাইপ কৰিব। তাৰপিছতে আপোনাৰ যিটো মাহটো, মাহটো টাইপ কৰিব। তাৰপিছতহে আপুনি ডেটো টাইপ কৰিব। জন্ম চনটো এনেকৈ এই ছাইডত কোণাত যিটো আছে সেইটো টাইপ কৰি দিয়াৰ পিছতে এনেকৈ আহি যাব লিষ্টখন। তাত ইয়াত যিটো মাহ হয় আপুনি দি দিব পাৰিব, ইয়াত এইখিনি জেগাত ক্লিক কৰি দিলেই হ'ল যিটো মাহ সেইটো আহি যাব। তাৰপিছত আপোনাৰ যিটো আপোনাৰ ডে হয় সেই ডেটো দি দিব। দি দিয়াৰ পিছতে আপোনাৰ এই সেইটো যেতিয়া দি দিব, চৰি, এটা দি দিয়াৰ পিছতে যিটো ধৰক ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিলে, তাৰপিছত ডেট অফ বাৰ্থ দিয়াৰ পিছতে তলতে যিটো আছে এইটো দেখিছে লগ ইন বুলি আছে, লগ ইনটোত আপুনি মাৰি দিয়াৰ পিছতে আপোনাৰ এডমিটখন আহি যাব। তাৰপিছত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। সেই এটা এডমিটখনৰ চুকতে আপোনাৰ প্ৰিণ্ট বুলি লিখা থাকিব, সেই প্ৰিণ্টত আপোনালোকে ক্লিক কৰিব, তাৰপিছত আপোনালোকে এডমিটখন ডাউনলোড হৈ যাব। মই আশা কৰোঁ মোৰ ভিডিঅ'টোৰ মাধ্যমৰ পৰা আপোনাৰ যথেষ্টখিনি সহায় হৈছে। মই যদি আপোনালোকৰ ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব নাপাব, চাইড থকা বেল আইকনটো প্ৰেছ কৰিব। আপোনাক ক্লিয়াৰ, বাই বাই।